নানা রঙী পক্ষীটাবোৰ প্ৰকৃতিৰ এক অৱদান। ফুলে ফুলে পৰি মৌচুহী ফুৰাই পক্ষীটাসমূহ এক প্ৰকাৰৰ পতংগ। তথ্য অনুসৰি পৃথিৱীত প্ৰায় এতিয়ালৈকে 17,500 প্ৰজাতিৰ পক্ষীলা চিনাক্ত কৰা হৈছে। তাৰে ভিতৰত প্ৰায় 1500 প্ৰজাতিৰ পক্ষীলা আমাৰ দেশত পোৱা যায়। আৰু আমাৰ উত্তৰ পূব ভাৰতত অৰ্থাৎ উত্তৰ পূৰ্বাঞ্চলত প্ৰায় 962 পৰা 1000 প্ৰজাতিৰ পক্ষীলা এতিয়ালৈকে চিনাক্ত কৰা হৈছে। পক্ষীলাৰ জীৱন চক্ৰ প্ৰধানকৈ চাৰিটা ভাগত বিভক্ত। সেয়া হৈছে কণী, পলু, লেটা আৰু তাৰ পাছত এটা পূৰ্ণাংগ পক্ষীলা। জানিব পৰা মতে গড় হিচাপে এটা পক্ষীলাৰ জীৱনকাল 1 সপ্তাহ বা তাতোকৈ কম। পক্ষীলাৰ জীৱন চক্ৰ অতি আচৰিত ধৰণৰ। পক্ষীলাবোৰে সংগম কৰাৰ কিছুদিনৰ পাছত ইহঁতে বিভিন্ন গছৰ পাতত কণী পাৰে। সেই কণীৰ পৰা কিছুদিনৰ পাছত ইহঁত পলুলৈ ৰূপান্তৰিত হৈ লেটা হৈ পৰে। এনেদৰে কিছুদিন লেটা হৈ থকাৰ পাছত এটা পূৰ্ণাংগ পক্ষীলালৈ ৰূপান্তৰিত হয়। কিছুমান পক্ষীলাৰ গাৰ ৰং অতি বৈচিত্ৰময়। অৰেঞ্জ অক্লিফ নামৰ এইবিধ হৈছে এবিধ পক্ষীলা। এই পক্ষীলাবিধৰ দেহৰ ৰং একিলা শুকান গছৰ পাতৰ দৰে। ভালদৰে পৰ্যবেক্ষণ নকৰিলে এইবিধ পক্ষীলাক চিনাক্ত কৰাটো সহজ নহয়। এইবিধ হৈছে পৃথিৱীৰ আটাইতকৈ ক্ষুদ্ৰতম পক্ষীলা, যাৰ নাম পিগমি ব্লু বাটাৰফ্লাই। এই পক্ষীলাবিধক আমেৰিকা, ইংলেণ্ড আৰু কেনিয়াৰ দ্বীপপুঞ্জত পোৱাৰ তথ্য আছে। ইয়াৰ পাখিৰ দৈৰ্ঘ্য প্ৰায় 0.5 ইঞ্চি। কুইন আলেকজেণ্ড্ৰছ বাৰ্ড উইং নামৰ এইবিধ পক্ষীলা হৈছে পৃথিৱীৰ সকলোতকৈ ডাঙৰ পক্ষীলা। ইয়াৰ পাখিৰ দৈৰ্ঘ্যই প্ৰায় 12 ইঞ্চি। অষ্ট্ৰেলিয়া, নিউগিনি আদি দেশত ইয়াক পোৱাৰ তথ্য আছে। এইবিধ বৰ্তমান বিলুপ্ত। এই পক্ষীলাসমূহে পৰিৱেশ নিৰ্মলৰ এক বাৰ্তা বহন কৰে, কাৰণ প্ৰদূষিত অঞ্চলত পক্ষীলাৰ অৱস্থিতি পোৱা নাযায়। তাৰ উপৰিও ইহঁতি পৰাগযোগ ঘটোৱাৰ কাৰ্যত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে। এই ক্ষেত্ৰত মনাৰ্ক বাটাৰফ্লাই নাম বিশেষভাৱে উল্লেখযোগ্য। প্ৰকৃতি প্ৰদূষণমুক্ত হৈ থাকিলেহে এনে নানা ৰঙী পক্ষীলাসমূহ পৃথিৱীত বৰ্তি থাকিব। ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।